গুৱাহাটী তথা অসমত মমৰ প্ৰচলন কেনেকৈ হৈছিল আপুনি জানেনে? 1993 চনত গুৱাহাটীত প্ৰথমবাৰৰ বাবে মমৰ প্ৰচলন আৰম্ভ কৰে এজন অসমীয়া ব্যক্তিয়ে। যদি আপুনি গুৱাহাটীত বাস কৰে তেতিয়াহ'লে গুৱাহাটীৰ আম্বাৰীত থকা মমঘৰ নামৰ বিপণীখন নিশ্চয় আপোনাৰ চিনাকি। এইখন বিপণীৰ পৰাই গুৱাহাটীত প্ৰথমবাৰৰ বাবে আৰম্ভ হৈছিল মমৰ প্ৰচলন। সৰুৰে পৰা ব্যৱসায় কৰাৰ ইচ্ছা থকা তেজপুৰৰ তপন কুমাৰ বৰুৱাই 1993 চনত প্ৰতিষ্ঠা কৰিছিল মমো ঘৰ নামৰ ৰেষ্টুৰাখন। মই কৰিছিলোঁ চাকৰি প্ৰাইভেট কোম্পানী গুৱাহাটীত, মোৰ তেজপুৰত ঘৰ। মই চাকৰি কৰিছিলোঁ গুৱাহাটীত আহি, কিন্তু ব্যৱসায় কৰাৰ এটা আশা পুহি ৰাখিছিলোঁ। তাৰপৰা এনেকৈ থাকোঁতে থাকোঁতে এদিন লগ বন্ধুৰ লগত আমি শ্বিলং গৈছিলোঁ ফুৰিবলৈ। তেতিয়া শ্বিলঙত মমো পায়, গুৱাহাটীত নাপায়। প্ৰথম তাত মমো খালোঁ, খাই বৰ ভাল লাগিল, ভাল লাগিল। খালোঁ, আহিলোঁ, থাকিলোঁ তেনেকৈ। মাজে মাজে যাওঁ শ্বিলঙত মমো খাব, বাইক এখন আছিলে, বাইক লৈও যাওঁ কেতিয়াবা, লগ বন্ধুলৈ যাওঁ। তাৰপৰা এবাৰ তেজপুৰ গৈছিলোঁ, তাৰপৰা পিকনিক খাব গৈছিলোঁ আলুকো, মানে টিপি টিপিত গৈ, টিপিত দুগৰাকী নেপালী মাইকী মানুহ মমো বনাই বিকি আছিলে, তাত মমো খাই আৰু ভাল লাগিল। হঠাৎ মানে ইচ্ছা কৰি যে বস্তুটো শিকি লওঁ, তাত বহি শিকিলোঁ। শিকি মই পিকনিক চিকনিক খোৱা বাদ দিলোঁ, বাদ দি গোটেই পিকনিকৰ সময়খিনি সেইখিনিয়ে কৰিলোঁ। তেওঁলোকৰ লগত শিকি মেলি আহি তেতিয়া আস্তে আস্তে ডিচিশ্যনটো ল'লোঁ যে এইটো বস্তু চলিব, মই কৰিম। মই যিটো ব্যৱসায় কৰিম বুলি ভাবি আছিলোঁ, ব্যৱসায়টো এইটোৱে। তাৰপৰা তেতিয়া ইয়াতে মমো বনোৱা যিটো ষ্টিমাৰ ইয়াত নাপায়, শ্বিলং বড়ো বজাৰত পায়। শ্বিলং বড়ো বজাৰৰ পৰা এটা সৰু চাইজ ষ্টিমাৰ আনিলোঁ, আনি লগ বন্ধুক মাতি আনি খুৱাওঁ। আৰু তেতিয়া পৰ্ক নচলে, গাহৰি মাংস সিমান নচলে, আমাৰ অকল বেলতলাত পায়। ত' বেলতলাত 28 টকা কেজি আছিলে, 28 টকা কেজি। 1 কেজিমান আনো, আমি বনাওঁ, লগৰ বন্ধুক খুৱাওঁ, লগৰ ফিডবেক লওঁ। এনেকৈ এনেকৈ কৰি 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 শেষত ডিচিশ্যন লোৱা হ'ল যে নাই দোকানখন খুলিম। তাত দোকান খোলাৰ চিন্তা কৰাৰ লগে লগে মূলধনৰ কথা আহিলে, মূলধনটো নাই। গতিকে এইখিনিতেই, এইটো জেগাতে এটা সৰু ষ্টুডিঅ' আছিলে, খালী হৈছিলে, খুব কম ভাড়াত, খুব কম খৰচত 3খন টেবুল আৰু 4খনমান চেয়াৰ তাকো ছেকেণ্ড হেণ্ড কিনি আৰম্ভ কৰিছিলোঁ। লগত ল'ৰা এজন লৈছিলোঁ, মই আৰু কিয়ে মিলি বনাইছিলোঁ, তাক শিকাইছিলোঁ এনেকৈ বনাই লাহে লাহে, এয়াই ষ্টাৰ্টিং। এতিয়া দামবোৰ কম আছিলে, 10 টকা 12 টকা 14 টকা। এতিয়া চিকেন পৰ্ক 2টাই 80 টকা, 80 টকা হৈ গ'ল। কাৰণ মই পৰ্কটো বহুত দাম বাঢ়িলে, এতিয়া 400 পাৰ হৈ গৈছে পৰ্ক। আমি 380 মানত পাওঁ হ'লচেল হিচাপত, আৰু চিকেনটোতো গমেই পাইছে চিকেনৰ দাম বাঢ়ি গ'ল। গতিকে এতিয়া এইটো দামেই চলি আছে, 80 ৰুপিজ চলি আছে। তপন কুমাৰ বৰুৱা বৰ্তমান এগৰাকী সফল অসমীয়া ব্যৱসায়ী। সম্প্ৰতি গুৱাহাটীত 3খন বিপণী আছে তেওঁৰ, লগতে কেইবাজনো নিবনুৱাক সংস্থাপন দিবলৈ সক্ষম হৈছে তপন কুমাৰ বৰুৱাই। প্ৰথম মই আৰম্ভ ইয়াতে কৰিছিলোঁ, আম্বাৰীত আৰম্ভ কৰিছিলোঁ। আম্বাৰীত আৰম্ভ কৰাৰ পিছত আমি ঘৰলুমুখত কৰিলোঁ। ঘৰলুমুখত কৰাৰ পিছত আমি গুৱাহাটী কমাৰ্চ কলেজৰ ওচৰত কৰিছিলোঁ। তাৰপিছত আমি আকৌ তেজপুৰত কৰিলোঁ। লকডাউনৰ পিছত আমাৰ 2খন দোকান বন্ধ কৰিলোঁ। এই ঘৰলুমুখৰখন, ঘৰলুমুখখন চলি আছে, এইখন চলি আছে, আৰু ইয়াৰ বাহিৰত এখন মমোঘৰ ডাইনিং বুলি, এই 3খন চলাই আছোঁ। সংস্থাপন হিচাপত মই প্ৰথম এজন লৈছিলোঁ, এতিয়া মোৰ তাত আপোনাৰ 37-40 ইফাল ইফাল কৰি থাকে আৰু, 40 জন আপুনি ধৰিব পাৰে আৰু, 40 জন। ব্যৱসায়টো খুবেই ভাল বস্তু, আৰু তাৰপৰা ডাঙৰ সৰু বুলি কথা নাই, পইচাটো ইনকাম কৰিব লাগে ইমানেই কথা। আৰু প্ৰতিষ্ঠিতটো হ'ব, এটা হেৰি লাগিব, মই নিজৰ এক্সপিৰিয়েঞ্চৰ পিনৰ পৰা কৈছোঁ, ধৈৰ্যটো নিম, ধৈৰ্য লাগিব, ধৈৰ্য হ'লে লাহে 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 গৈ থাকিব। আৰু তাৰোপৰি আপুনি এতিয়া চাবচোন, আপুনি এই মমো বুলিয়ে কমচে কম 1 লাখমান মানুহ বা 2 লাখমান মানুহ আছে নেকি, ইণ্ডাষ্ট্ৰীটো যেতিয়া এটা ইণ্ডাষ্ট্ৰী হিচাপে ডিক্লেয়াৰ কৰে, মানে এই ৰাস্তাত ফুটপাথত মমো বনোৱাটো বিক্ৰী কৰাজনৰ পৰা আৰম্ভ কৰি ডাঙৰ হোটেলত মমো বনোৱাজনলৈকে
বহুতখিনি এবজর্ব হয়েছে।